বন্ধুসকল মাংসখিনি অলপ গরম কৰি ললো বয়েল কৰি লৈছো অলপ যাতে খুনকালে হিজি যাওক চিকেন বনোৱা সময়ত সেইটো কাৰণে অলপ এতিয়া হিজাই আছো বয়েল কৰি আছে এতিয়া মাংসখিনি বয়েল কৰি উলিয়ালো সেইটো কাৰণে অলপ সব ধোঁৱা ধোঁৱা হৈ আছে এতিয়া মচলাবিলাক সব ৰেডি হৈ আছে সব এতিয়া জাষ্ট বনাবহে লাগে আৰু এতিয়া বলক বন্ধুসকল বনোৱা প্ৰচেছটো দেখাওঁ ফাৰ্ষ্ট অফ অল তেলটো ডালিব লাগিব ফাৰ্ষ্ট অফ অল এইকেইটা বস্তু লগাই ল'ম ফাৰ্ষ্ট অফ অল আহক এইকেইটা এইটো চাই পাত্তা অ তেজপাত্তা এইটো তেজপাত্তা তিন চাৰি পিচমান লগাম তাৰপিছত ইলাইচি তিন চাৰিটা আৰু ডালচেনি এয়া লং জাইফল আৰু এয়া শুকান মিৰ্চি আছে শুকান মিৰ্চিকেইটা লগাওঁ তাৰপিছত এইটো লচুন পাত্তা এক প্লেট লচুন তো ইয়াত তিন চামুচ ধনিয়া পাউডাৰ দুই চামুচ হালধি আৰু এক চামুচ ৰেড চিলি লগাইছোঁ এইটো গ্ৰেভিটোৰ কাৰণে অলপ পানী তিয়াই থ'ব লাগিব যাতে ফুলি যাওক পিঁয়াজ অকণমান লগাওঁ এক প্লেটমান এক চামুচ আদা পিচি লগাইছোঁ এতিয়া সেই অথনি ফুলি যাবৰ কাৰণে থৈ দিয়া সেই পেষ্টটো লগাম এতিয়া টমেট'ৰ অলপো লগাব লাগিব যাতে ৰং দেখাত সুন্দৰ হয় স্পাইচি হয় এক চামুচ জিৰা পাউডাৰ আৰু বাৰ মচলা ডালো নিমখ আপোনাৰ সোৱাদৰ অনুসাৰে লগাব মই ডেৰ চামুচমান লগাইছোঁ আধা গিলাচমান পানী ঢালি দিব ৱাও গ্ৰেভি অলৰেডি ৰেডি হৈছে প্ৰায়ভাগ ৰেডি হৈছে অৱশেষত লাষ্টলি এতিয়া মেইন বস্তুটো লগাবলগীয়াটো এইটো চিকেন মাছালা আপোনালোকে যিকোনো ব্ৰেণ্ডৰ পৰা আপোনালোকে লগাব পাৰে আপোনালোকৰ ইচ্ছা মই এইটো ব্ৰেণ্ডৰ লগাইছোঁ এক চামুচ এতিয়া মাংসখিনি লগাই দিওঁ আৰু ন বনগল এতিয়া লেগ পিচ ৰেডি হ'বলৈ গৈ আছে উপায় মোৰ
জিভাৰ পৰা পানী পৰি গৈছেগৈ আৰু ৰখিবলৈ একদম মানে ৰখিব নোৱাৰা হৈছেগৈ আৰু ৱাও মজা বনিবলৈ গৈ আছে এতিয়া অলপ পানী অলপমান ঢালিব লাগিব যাতে জ্বলি নাযাওক সেইটো কাৰণে অলপ ঢালি দিছোঁ হকি গ'ল ৱাও মজা মজা গ্ৰেভিটিও চাই বহুত ভাল লাগিছে খাই মজা লাগিব চবলক বনগল টেষ্ট কৰোঁ লেগ পিচ ফাইনেলি হৈ গ'ল বহুত সময় কষ্ট কৰি বনালোঁ এয়া চাওক চিকেন লেগ পিচ এতিয়া ব্লক বন্ধুসকল খাই আহ চাই লাগিব কি হ'ব মজা লাগিব আজি খাই একদম মানে আজি মোৰ প্ৰথম ভিডিঅ' এনেকুৱা খোৱা ভিডিঅ' কৰা ত' আপোনালোকে ভাল ভালে লাইক শ্বেয়াৰ কৰি দিব ত' ব্লক এয়া গ্ৰেভি চ' হেল্ল' বন্ধুসকল নমস্কাৰ জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ আজিৰ ভিডিঅ'টো একেবাৰে খোৱা ভিডিঅ' হ'ব মোৰ প্ৰথমবাৰ এনেকুৱা ভিডিঅ' বনোৱা হয় আপোনালোকে ভাল পালে লাইক শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু আজি খোৱা ভিডিঅ' বনাম ত' চলক খোৱা আৰম্ভ কৰোঁ এইটো গ্ৰেভি চিকেন লেগ পিচ ৱাও মজা চিকেন লেগ পিচ ৱাও ফাইনেলি গাইজ কমপ্লিট কৰিলোঁ বহুত টেষ্ট বহুত টেষ্টি আছিলে খাই বহুত ভাল লাগিল মজা আছিলে খাইখিনি চব শেষ কৰিলোঁ থেংক ইউ গাইজ আপোনালোকে ভিডিঅ'টো চাই দিয়াৰ কাৰণে ছাবস্ক্ৰাইব কৰিব ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব টাটা বাই বাই আপোনালোকক লগ পাম নেক্সট এটা ভিডিঅ'লৈ